আপুনি ঘৰৰ পৰা উভতি নহাটোৱে এইখন ঘৰে বিচাৰিছিল। এইখন ঘৰৰ মানুহ মানে মৃত্যুকে? দাদাৰ কথা মই একো অনুমান কৰিব পৰা নাই। তেওঁ কথাটো শুনি ভালেই পাইছে নে বেয়াই পাইছে সেয়াও মই নাজানো। মানে ছ'চাইটিত খবৰটো ওলাইছে যে সকলোৰে মুখে মুখে আৰু বেছিকৈ বহলভাৱে প্ৰচাৰ হ'ব বুলি ভাবিয়েই মৃত্যুকে গৈ পেলাই ৰুঞ্জুনক লৈ আহিল গৈ। হয় নেকি? বৰ বেলেগ মানুহ দেই। এতিয়া পিছে আমাক শুনাই বোৱাৰীয়েকৰ গুণেই গাই থাকিব চাগে। ৰবা ৰবা, ফোন কৰি মই গেলাতে টেঙা দি দিওঁ। আনক বেয়াকৈ কয় নহয়, এতিয়া গম পাব মলয়াই। চিকুটিলে যে নিজৰ গাটো দুখ পায়। মানে ৰুঞ্জুনক ঘৰলৈ লৈ আহিল, এইটো সঁচা নে মিছা? সঁচা। তেতিয়াহ'লে তোমালোকে বাৰে বাৰে এইবোৰ কি কৰিছা? মোৰ ছোৱালী কাৰো হাতৰ পুতলা নহয়। যাৰে যি মন যাব তাকে কৰিব। নীলাক্ষী, আগতে মোৰ কথাটো শুনাচোন। বান্ধৱী হিচাপে মই তোমাৰ বহুত কথাই শুনিলোঁ। শৰ্মিলা এজনী মেচিয়ৰ ছোৱালী, তোমালোকে তাইৰ লগত বাৰে বাৰে এনে কিয় কৰিছা? শৰ্মিলা, কি ভাবি আছা? অফিচলৈ নোযোৱা নেকি? নাযাওঁ। কিন্তু কিয়? মনটো আজি ভাল লাগি থকা নাই। বাৰে বাৰে একেবোৰ কথাকে ভাবি থাকিলে মনটো ক'ত ভাল লাগিব? ইয়াৰ অৰ্থ এইটো হ'ল যে তুমি হাৰি গ'লা? মা, নহয় নেকি? বাৰে বাৰে তোমাক বুজাই আছোঁ, তুমি তোমাৰ ফ'কাছৰ পৰা আঁতৰি গৈছা। তোমাৰ এইম এই মেট্ৰিক নহয় নহয়, তুমি তোমাৰ এইম ফুলফিল কৰা। বিজনেছত এইবোৰ হয়েই, ইয়াত আবেগৰ কোনো স্থান নাই। তোমাৰ এই অৱস্থাটো বিজনেছৰ এটা পাৰ্ট বুলি ধৰি লোৱা। আবেগেৰে একো কৰিব নোৱাৰা, বুদ্ধিৰে কাম কৰিব লাগিব, বুজিছা? গুণগুণ বৌ, আপোনালোকৰ যাবৰ হ'লেই নেকি? যাওঁ দিয়া, বস্তু বাহনি বন্ধা হ'লেই। তোমালোকৰ লগত থাকি বৰ নিজৰ নিজৰ লাগিছিল অ গুণগুণ। তাকে, ময়ো এতিয়া অকলশৰীয়াহে হৈ পৰিম। ভালকৈ থাকিবা, ফোন চোন কৰি থাকিবা, কেতিয়াবা লগ পাম দিয়া গুণগুণ। ঠিক আছে দিয়া বৌ। সুমন, আণ্টিক বাই বাই দিয়া আকৌ। বাই বাই, ভালকৈ থাকিবা দেই। সুমুদিয়া, সুমুদিয়া ইয়াতে এটা দিয়া। অ, পাহৰি নাযাবা কিন্তু আণ্টি, মনত ৰাখিবা ন? গুড গাৰ্ল। আহা যাওঁ দিয়া, ভালকৈ যাব বৌ। বাই। তুমি আমাৰ গাড়ীৰ পিছে পিছে আহি থাকা দেই। হ'ব দিয়ক। কাক বিচাৰিছিলেনো? মই মানে আপুনি বোধহয় মৃত্যুকৰ? হয়। অঁ, মই আপাক মাক বিচাৰি আহিছিলোঁ। মোৰ নাম পৱন, নামটো বোধহয় আপুনি শুনিছে। হয়, নামটোতো শুনিছোঁ, কিন্তু আপুনি? মই এইখন ঘৰৰ জোঁৱাই। অ' আচ্ছা, আপুনি মানে কাবেৰীৰ? হয়। বেয়া নাপাব দেই, মই আকৌ আপোনাক চিনিয়ে। ইমান দিনে চিনাকি হোৱাৰ পৰিৱেশে নাছিলে। আপোনাৰ কথা কিন্তু মই শুনি আছোঁ, আজিয়ে চিনাকি হ'ল, দেখা সাক্ষাৎ হ'ল। হয়, আপুনি ভিতৰলৈ আহকচোন, আহক। আপোনাৰ কথা ইমান দিনে শুনিয়ে আছিলোঁ, কাবেৰীক সোধোঁ মাজে মাজে। বহকচোন আপুনি, মই মাক মাতি দিছোঁ।
পিছে কাবেরীহে। অ পবন, তুমি কেতিয়া আহিলা? মই তুমি অহা দেখোন গমেই নাপাওঁ। বাকী ঘৰ ভাল নহয়? হয় ভাল। আপোনালোক বহক, মই আহিছোঁ। বহা। তুমি এনেকৈ হঠাৎ ওলালাহি যে, ফোন এটাতো কৰি আহিব পাৰিলাহেঁতেন। ফোনততো সকলোৰ লগত কথা পাতিছোঁ, আজি মানুহটোৱে আহিলো। ভাল কৰিলা, বহুত ভাল কৰিলা। মই জানিছিলোঁ তুমি এদিন উভতি আহিবা। নাহিবানো কিয়? কোন স্বামী হেনো পত্নীক এৰি আঁতৰি থাকিব পাৰে? তোমালোকৰ কাজি এখন টেকিয়া, মইতো তাকেই কাবেৰীক বুজাওঁ। পৱন ল'ৰাটো বেলেগ, তোক আজি নহয় কাইলৈ সি বুজি পাবই। আৰু চোৱা, তুমি বুজি পালা আৰু সেইকাৰণেইতো আহিছা। কাবেৰী ক'ত? তাই শিল্পীৰ লগত অকণমান ওলাই গৈছে, কিবা কাম আছে চাগৈ সেইকাৰণে। তুমি তাইলৈ ফোন কৰা নাই নেকি? নাই। অ' ৰ'বা, তেতিয়াহ'লে মই তাইক ফোন কৰি মাতি দিওঁ। নালাগে, হ'ব, কিবা বিশেষ কামতো ওলাই যাব পাৰে। হ'ব বাৰু, তেতিয়াহ'লে তুমি চাহ তাহ খোৱা মানে তাই চাগে আহি পাবই। মইনা, অ' মইনা, অ' বাইদেউ, চাওঁ এইফালে আহচোন। তেতিয়াহ'লে মই চেঞ্জ কৰি আহো। ইমান পাতল চিন্তাৰ মানুহ বুলি মই ভবাই নাছিলোঁ। আপোনাৰ চিন্তা মানদণ্ড এনেকুৱা হ'লে ক'ত আপোনাৰ ছোৱালী মোৰ ঘৰত মিলি খাব পাৰে? আপোনালোকৰ মনবোৰ ইমান ঠেক বুলি ভবা নাছিলোঁ। আৰু মোৰ মাক মোৰ পৰা আঁতৰাবলৈ আপোনাৰ লাজ নালাগিলনে? আপোনাৰো ল'ৰা বোৱাৰী আছে, তেওঁলোকৰ লগত যদি এনেকুৱা হয় তেতিয়া নহয় মানে পৱন, হ'ব অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করিলে আইডিয়া 4G আর ISL সিজন 4। সে কাবিরে দেখুন বড় দেরি করেছে। একো নাই, আচলতে কাবেৰীক মই ঘৰলৈ উভতাই নিবলৈ আহিছিলোঁ। তাই যিহেতু ঘৰত নাই, আহিলে তাইক ক'ব। তাই আৰু শিল্পী যেন আজি বা কালিৰ ভিতৰত ঘৰলৈ উভতি যায়। মোৰ দেৰি হৈছে, মই গৈ থাকোঁ। ৰ'বাচোন পৱন, তুমি তাইক লগ পাই যোৱা হ'লে ভাল আছিল। তোমালোক স্বামী স্ত্ৰীৰ কথা, মইনো মাজত কিয় সোমাওঁ? তুমি ক'লে তাইও কথাটো ভাল পাব। ইমান দিনেতো যিকোনো কথা কৈ আহিয়ে আছে, এইটোনো কি কথা? ক'ব ক'ব, আপুনিয়েই ক'ব। মই নিবলৈ অহাটো মোৰ দায়িত্ব আছিল, সেইকাৰণে আহিছোঁ। তাই যিহেতু ঘৰত নাই, তাই আহিলে তাইক ক'ব ঘৰলৈ উভতি যাবলৈ। কথা আৰু বহল নকৰোঁ, আহিছোঁ। ৰ'বাচোন
মানে কথাটো হ'ল, কাবেৰী ছোৱালীজনী অকণমান বেলেগ। পত্নী হিচাপে স্বামীৰ পৰা অকণমান স্বাধীনতা, অকণমান সময় বিচাৰে। এইবোৰ তুমি এৰা ধৰাৰ মাজেৰে চলিবা। আৰু মাৰ কথাটো অনবৰতে ভাবি থাকিলে নহ'ব। কাবেৰী আৰু শিল্পীৰ কথা ভবাটো তোমাৰে দায়িত্ব নহয় জানো? হয়, আৰু মই ভাবোঁ মই মোৰ দায়িত্ব সঠিকভাৱে পালন কৰিছোঁ। নাই নাই, মই সেইটো ক'ব খোজা নাই, তুমি কৰিছা। কিন্তু কিছু কিছু ক্ষেত্ৰত তোমাৰ মায়ে, মানে তুমি মাৰাক বুজাবাচোন। আজিকালি বোৱাৰীটো এনেকুৱা হ'বই, এতিয়া দোষ গুণ বিচাৰি ফুৰিলে নহ'ব। আপুনি কি ক'ব বিচাৰিছে স্পষ্টকৈ কওকচোন। চোৱা পৱন, তোমালোকনো সেইখন ঘৰত সদায় এনেকৈয়ে থাকিবানে? সদায় এনেকৈ থাকিবলৈ হ'লে প্ৰব্লেমটো হ'বই, তাতকৈ বেলেগ এটা ব্যৱস্থা কৰি নোলোৱা কিয়? কি ব্যৱস্থা? মই আমাৰ ইয়াক কৈছোঁ, আমাৰ বেলেগ এটা প্লটত ঘৰ সাজিব পৰাকৈ সুবিধা আছে। তাতে যদি ঘৰ এটা সজাৰ ব্যৱস্থা কৰি লোৱা কেনে হয়? তুমি আগবাঢ়ো বুলি ক'লে মই দেউতাৰ কথাটো ক'ম। উপায়টো নাই, তুমি মাৰ আকৌ চাব লাগিব আৰু ইহঁত দুজনীকো চাব লাগিব। বাহ, বৰ ধুনীয়া আইডিয়া দিছে দেই আপুনি। ৰ'বচোন, আপুনি বাৰু ভুল কনচেপ্ট এটা লৈ আছে নেকি? মানে ধৰক, মই মোৰ ভুল স্বীকাৰ কৰি কাবেৰীক উভতাই নিবলৈ আহিছোঁ। পৱন, তেনেকুৱা একো নহয়। মই মাত্ৰ এটা কাৰণতে আহিছোঁ। মই এই গোটেইখিনি কথা দেউতাৰ লগত পাতি থৈছোঁ। তেখেতে ৰিকুৱেষ্ট কৰাৰ কাৰণে তেখেতৰ ছোৱালীক মই উভতাই নিবলৈ আহিছোঁ। মানে পৱন, আৰু কি ক'লে আপুনি? মই মোৰ মাৰ পৰা বেলেগে থাকিবলৈ? বাহ, আপুনি ইমান পাতল চিন্তাৰ মানুহ বুলি মই ভবাই নাছিলোঁ। আপোনাৰ চিন্তা মানদণ্ড এনেকুৱা হ'লে ক'ত আপোনাৰ ছোৱালী মোৰ ঘৰত মিলি খাব পাৰে? আপোনালোকৰ মনবোৰ ইমান ঠেক বুলি ভবা নাছিল। আৰু মোৰ মাক মোৰ পৰা আঁতৰাবলৈ আপোনাৰ লাজ নালাগিলনে? আপোনাৰো ল'ৰা বোৱাৰী আছে, তেওঁলোকৰ লগত যদি এনেকুৱা হয় তেতিয়া? নহয় মানে পৱন, হ'ব, এইবোৰ উপদেশ আন কাৰোবাক দিব, মোক দিব নালাগে। দেউতাৰ ৰিকুৱেষ্টত তেওঁৰ ছোৱালীক উভতাই নিবলৈ আহিছোঁ। ভাল মন এটা লৈ গ'লে মোৰ ছোৱালীক পঠিয়াই দিব, আৰু যদি বেয়া মানসিকতা লৈ যায় তেনেহ'লে যাব নালাগে, কাৰণ কালিলৈ ৰিজাল্ট একে হ'ব, এইখন ঘৰলৈ উভতি আহিব। মই আহিছোঁ। খুৰা বহিছে? আহ, তই আহিলি ভালেই হ'ল, বুজিছ? তোৰ লগত মোৰ এটা জৰুৰী কথা পাতিবলগীয়া আছে। কওকচোন। আচ্ছা, খুৰীয়েৰে ক'লে তই বোলে কালিলৈ গুৱাহাটীলৈ যাবি? কালি গুৱাহাটীলৈ যাম। তই মোক সহায় এটা কৰি দিব পাৰিবি? সহায় বুলি নহয়, দায়িত্ব বুলি ভাবি কৰিম, কওকচোন। মানে মোৰ পেঞ্চনৰ কামটো হোৱাই নাই নহয়। যোৱাবাৰ গুৱাহাটীলৈ যাওঁতে সেয়া হ'ল। তই যদি কাইলৈ গুৱাহাটীলৈ যাৱ, মোৰ কাগজ কেইখনমান নি পল্লৱ বোলা ল'ৰা এটাৰ হাতত দিবগৈ লাগে। পেঞ্চন অফিচত কামখিনি কেনেকৈ কৰিব লাগিব সেইখিনি মই তাক ফোন কৰি বুজাই দিম। এটা কাম কৰিবি, তুই মাজে মাজে গৈ পেলাই পেঞ্চন অফিচত খবৰ খাতি লৈ থাকিবি, আৰু তাকো মই ক'ম বাৰু। হ'ব বাৰু। এইবোৰ আচলতে এদিনতে হোৱা কাম নহয়, বুজিছ? আপুনি কাগজ পত্ৰখিনি ৰেডি কৰি থ'ব, মই কাইলৈ যাওঁতে লৈ যাম। আৰু এই পল্লৱ নে কি ল'ৰাজনৰ নম্বৰটো মোক দিবচোন, মই তেওঁক ফোন কৰি ল'ম। আৰু কিবা? নালাগে নালাগে, সেইখিনি। আচ্ছা, তই যদি কিবা দিগদাৰি পাওঁ মোক ফোন কৰি সুধিবি। মই ফোন কৰিম বাৰু। আচ্ছা, পেঞ্চনৰ কামটো যদি হৈ যায় নহয়, মই তোক এটা ভাল উপহাৰ দিম। নালাগে, কামটো কৰিমেই যেতিয়া, ভালকৈ কৰিম। আৰু মোক বেছিকৈ টুপ দি নাথাকিব দেই, চাব আকৌ নাই পেঞ্চনৰ পৰা পইচা লৈ মই অন্তৰ্ধান হৈ যাম। খুৰি নাই নেকি? খুৰি, অ খুৰি, মই উঠনি আহিলোঁ। মই ইয়াৰো যে কথা, প্ৰথম লগ পোৱা হিচাপততো মানুহজনক লগ পাই ভালেই লাগিল, কিয় ক'লে নাজানো। ভাবিছিলোঁ ইমান দিনৰ মূৰত ঘৰখনত চাগে অলপ বুজাবুজি আহিব, তাকো। মই ভাবিছিলোঁ পৱন এটা ভাল ল'ৰা, কিবা কাৰণত তহঁত দুটাৰ মাজত বুজাবুজি খেলিমেলি হৈছে। কিন্তু এতিয়া বুজিলোঁ, এইবিলাক মানুহৰ লগত গোটেই জীৱন কটোৱাটো সহজ কথা নহয়, সেইবোৰ মানুহৰ মানসিকতাই বেয়া। ardhangini
ডাঙৰ কথা এটা হ'ল নহয়। কি কথা? পৱন ভিন্দেউ আৰু বাইদেউৰ মাজত কিবা লাগিল। কি? মই কথাবোৰ শুনিহে আছিলোঁ, পাছত বাইদেউক ইমান বেয়াকৈ ক'লে। মাক নক'বনো কিয়? ভিন্দেউৰ মাকৰ কথা কিবা বেয়াকৈ লগাইছিল। ভিন্দেউ এতিয়া গুচি গ'ল। আচলতে ভিন্দেউৰ গাত দুখ নাই, আমাৰ বাইদেউহে কিবা কথাবোৰ ক'ব নাজানে। ইমান দিনৰ মূৰত মানুহজন আহিছিল, তাকো মায়ে বা কিয় এনেকৈ ক'লে? প্ৰথম লগ পোৱা হিচাপততো মানুহজনক লগ পাই ভালেই লাগিল, কিয় ক'লে নাজানো। ভাবিছিলোঁ ইমান দিনৰ মূৰত ঘৰখনত চাগে অলপ বুজাবুজি আহিব, তাকো বাইদেউৰ চকুৰেতো সকলোকে বেয়াই দেখে, প্ৰথমতে তেখেত ভাল হ'ব লাগিব, তেতিয়াহে সকলো ভাল হ'ব। হ'ব দিয়া মইনা, তুমি এইবোৰ কথা কৈ নাথাকিবা, শুনিলে বেয়া হ'ব, যোৱা। মামা, এই লিষ্টখন চোৱা। চাওঁ কি হ'ল? এইখন আমাৰ অফিচৰ এমপ্লয়ী লিষ্ট, ইয়াৰে অন্তত আমি পাঁচজন এমপ্লয়ীক বাদ দিব লাগিব। এই পাঁচজন এমপ্লয়ীক বাদ দিলেও আমাৰ অফিচৰ একো প্ৰব্লেম হ'ব নালাগে। হোৱাট, তই কি ক'ব বিচাৰিছ? মই অফিচৰ কণ্ডিশ্যনটো চাইহে কথাটো কৈছোঁ মামা। নাই নাই, এনেকৈ পাঁচজন কৰ্মচাৰীক হঠাৎ আমি কামৰ পৰা এৰি দিলে তেওঁলোকৰ অৱস্থাটো কি হ'ব? আৰু তেওঁলোক ফেমিলি থকা মানুহ, আচলতে প্ৰব্লেমটো কি? তুমি লাষ্ট 3 মান্থৰ আমাৰ বিজনেছৰ ডাউনফলটো চোৱা, কেনেকৈ প্ৰতি মাহে আমাৰ বিজনেছ লোকচানৰ দিশে আগবাঢ়িছে। বিজনেছৰ আগৰ প্ৰফিট নাই যেতিয়া, ইমানবোৰ এমপ্লয়ী ৰখাত আমাৰ পিছলৈ প্ৰব্লেম হ'ব। আমাৰ বিজনেছ ভাল হওক নহওক, তেওঁলোকতো আমি প্ৰতি মাহৰ 2 তাৰিখে দৰমহা দিবই লাগিব। নাই নাই, এইটো কৰিলে বেয়া হ'ব, বিজনেছত লাভ লোকচান আছেই। আমাৰ বিজনেছ কিছু ডাউন হৈছে সঁচা, কিন্তু আমি আমাৰ কৰ্মচাৰীখিনিক মটিভেট কৰিব লাগিব, তেওঁলোকৰ ক্ষেত্ৰত এইটো সিদ্ধান্ত ল'ব নালাগে। আৰু ইমান ভাল ষ্টাফ এটা মই হঠাৎ ক'ত পাম? তোমাক ক'ব লগাখিনি মই ক'লোঁ মামা, এতিয়া তুমি যি সিদ্ধান্ত লোৱা সেইটো তোমাৰ কথা, মই সন্মুখৰ বিপদটো দেখিহে তোমাক কথাটো কৈছোঁ। বিজনেছটো কেনেকৈ বচাব লাগে সেইটো মই জানো, আৰু সকলোৱে মিলি বিজনেছটো বচাম, তই চিন্তা কৰিব নালাগে। কাবেৰী, চাওঁ শুনচোন। কি হ'ল কোৱা? আজি তই ওলাই যোৱাৰ পিছত পৱন আহিছিল আমাৰ ঘৰলৈ। পৱন? অথনি তই উভতি আহোঁতে শিল্পী থকাৰ কাৰণে কথাটো ক'বলৈ নহ'ল। আচৰিত, পৱন আমাৰ ঘৰলৈ আহিছিল? অঁ, দেউতাৰে তাক কিবা বুজালে, সেইকাৰণে তোক নিবলৈ আহিছিল। মোক নিবলৈ? কিন্তু আহিলে কি হ'ব, দেউতাৰে ৰিকুৱেষ্ট কৰাৰ কাৰণেহে? বা কি ব্যৱহাৰ! মই যে তাৰ শাহুৱেক, মোক কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইটোও সি নাজানে। সি তোমাক বেয়া ব্যৱহাৰ কৰিছে নেকি? মাক চাইহে পুতেক, পৱনে যে মোক ইমান বেয়া ব্যৱহাৰ কৰিব পাৰিব সেইটো মই সপোনতো ভবা নাছিলোঁ। তোৰ আৰু শিল্পীৰ ভৱিষ্যতৰ কাৰণে মই ডাঙৰ হিচাপে তাক কিছুমান উপদেশ দিছিলোঁ, কিন্তু সেইটো কথাতে সি মোক সি তোমাক কৈছে কি? আৰু তোমাক বেয়াকৈ ক'বলৈ সি সাহস পালে ক'ত? মই বৰ বেয়া পাইছোঁ, বহুত লাজো পাইছোঁ ঘৰখনৰ এইবোৰ মানুহৰ আগত সি ইমান বেয়াকৈ ক'লে। দেউতাই এইবোৰ মানুহক ৰিকুৱেষ্ট কৰি আমাৰ প্ৰেষ্টিজ কিয় ডাউন কৰিব লাগে? মই ভাবিছিলোঁ পৱন এটা ভাল ল'ৰা, কিবা কাৰণত তহঁত দুটাৰ মাজত বুজাবুজি খেলি মেলি হৈছে, কিন্তু এতিয়া বুজিলোঁ এইবিলাক মানুহৰ লগত গোটেই জীৱন কটোৱাটো সহজ কথা নহয়, সেইবোৰ মানুহৰ মানসিকতাই বেয়া। মহাৰাণীয়ে তাৰমানে স্বামী দেৱতা অফিচৰ পৰা অহালৈ বাট চাইহে থাকে, আৰু অহাৰ লগে লগে কমপ্লেইন আৰম্ভ। মা, তুমি আগতে মাক পুতেকৰ মাজত আহ ফলা কামবোৰ কৰিবলৈ মানা কৰ। এইবোৰ বেবিচাৰী মানুহৰ হাতেৰে আগতে নজনাকৈ খাইছিলোঁ, এতিয়া সকলোবোৰ জানিলোঁ যেতিয়া, এতিয়া আৰু নাখাওঁ। মই চিন্তা কৰিছিলোঁ পৱনক বুজালে কথাবোৰ বুজি পাব, হয়ো তাক বুজোৱাৰ পিছত সি কথাবোৰ বুজি পাই ইয়ালৈ আহিছিল, কিন্তু তহঁতে কথাবোৰ মীমাংসা কৰাৰ সলনি তাৰ লগত তৰ্ক কৰিলি। তৰ্ক মই আৰম্ভ কৰা নাছিলোঁ, আৰম্ভ কৰিছিল পৱনে। তুমি কান্দিলে মৃত্তিকৰ মন গলিব পাৰে, কিন্তু মোৰ নগলে, কৈ থলোঁ। মৃত্তিক অফিচৰ পৰা আহি পোৱাৰ লগে লগে দিনটোত ঘৰখনত ক'ত কি হৈছিল সেই সকলোবোৰ লগালা,
যার কারণে সি আজি মোক কথা শুনালে। অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপগোল বিস্কুটত চিজৰ আসল সোৱাদ। সহযোগ করিলে আইডিয়া 4G আর আইএসএল সিজন 4।